স্বাগতম জানাইছো এটা ষ্ট্ৰীট ফুড ব্লগ। মানে মই যিটো জাগাত আছো, যিখন ৰেষ্টুৰেণ্টত আছো, মই বহুত আগতেও ইয়াতে মানে বহুত আগৰ পৰা খাইছো, যেতিয়া পঢ়ি আছিলো হাই ছেকেণ্ডেৰী তেতিয়াৰ পৰা খাইছিলো। আৰু বহুত ধুনীয়া খানা ইয়াতে পোৱা যায়, কম দামত পুৰা হেভি কোৱান্টিটি আৰু টেষ্টি খানা পোৱা যায়। বিশেষকৈ ফাষ্টফুড আপোনালোকে ভালকৈ পাই যাব। হয়তো বেকগ্ৰাউণ্ডটো দেখি পেলাই বা আপোনালোকে গমেই পাই গৈছে জেগাটো দেখি পেলাই, যিসকলে খাই পাইছে ভাঙাগড়ত আছে ইয়ামি ফৰ ইউ। লোকেশ্যনটো জনাই দিওঁ আৰু ইয়াতে কি কিনো খানা পায়, কি কি খানা এক্সপ্ল'ৰ কৰোঁ আপোনালোকক জনাই আছোঁ। লোকেশ্যনটো হ'ল একদম ৰুদ্ৰাক্ষ, ভাঙাগড়ৰ ৰুদ্ৰাক্ষ সেইফালে আছে, অপজিট চাইডে এইটো বিল্ডিং দেখিবলৈ পাইছে। ৰুদ্ৰাক্ষৰ একদম অপজিট চাইডে আছে আৰু এইফালে আছে নেম কেয়াৰ জি এম চি এইচ হস্পিটেল। সেইটো চাইডৰ পৰা আপোনালোকে উলুবাৰী মানে ব্ৰিজৰ তলেৰে উলুবাৰী চাইডত আহিলে তাৰ ৰাইট চাইডে এনেকৈ দেখিবলৈ পাব, মানে লেফ্ট চাইডে আপোনালোকে ইয়ামি ফৰ ইউ দেখিবলৈ পাব। আৰু এই যিটো লাইন, এইটো পৰা ৰেষ্টুৰেণ্টৰে লাইন, বিভিন্ন ধৰণৰ খানা ইয়াতে পোৱা যায়, মই আপোনালোকক আগতেও দেখাইছোঁ। তো সেই লাইনটোতে এছ বি আইটোৰ কাষতে, ভাঙাগড়ৰ এছ বি আইটোৰ একদম কাষতে আছে এইখন ইয়ামি ফৰ ইউ। বলক এতিয়া খাব লাগে ধুনীয়া ধুনীয়া খানা। ভিডিঅ'টো একদম লাষ্টলৈকে চাই থাকক, মজা মজা খানা দেখাই আছোঁ, ভাল লাগিল আপোনাক লগ পাই। আগতেও দেখিছোঁ বা আপোনালোকে যদি ইয়াতে খাই পাইছে গম পায়, ইয়াৰে কিটচেনটো বহুত ধুনীয়াকৈ, মানে সৰু হ'ব পাৰে বাট ধুনীয়াকৈ ৰাখে, একদম চাফ চিকুণ কৰি দাদা তাতে বনাই আছে, দেখিবলৈ পাইছে একদম হাইজেনিক। মই যেতিয়া আহিছোঁ এইটো বস্তু দেখিবলৈ পাইছোঁ, হয়তো আপোনালোকে এইখনত খাই পাইছে বা আহি পাইছে তেতিয়া গমেই পাই যাব, যদি অহা নাই ট্ৰাই কৰি চাব পাৰে। তো এইটো বস্তু ভাল লাগিছে, সৰু এটা প্লেচ বাট ধুনীয়া খানা পোৱা যায়। বহি লৈছোঁ বঢ়িয়াকৈ আৰু অৰ্ডাৰ কৰি দিছোঁ প্ৰথমটি স্পেচিয়েল বস্তু, দাদাই একদম লৈ আহিছে। মমোটো মই খুব প্ৰায় তোমাৰ এক বছৰমান লাগিছে মমোটো মানে এক্সপেৰিমেণ্ট কৰোঁতে, ঠিক আছে। প্ৰথম তোমাৰ এইটো মমোটো মই তিনিমাহমান তোমাক মানুহক খুৱাই চাইছোঁ, খুৱাই লাষ্টত এইটো মই ৰখাইছোঁ। চব খাইছোঁ আৰু তুমি ভাল পাবা, আৰু তুমি আগতে খাইছোঁ আমাৰ দোকানত। ইয়েছ ইয়েছ ইয়েছ। তো ৰোষ্টেড মালাই চিকেন মমো দেখিবলৈ হৈছে, মেয়নিজ দি দিছে। ৰোষ্টেড মালাই চিকেন মমোটো বাৰু কেনেকুৱা হয়, ষ্টাফিং মই আগতে খাই পাইছোঁ বাৰু। তো ভিতৰত যিটো ষ্টাফিং আছে একচুৱেলি তো মালাই চিকেনৰ আছে, তো দেখিবলৈ পাইছে। তো মানে চিকেনটো এনেকৈ দিছে দেখিবলৈ পাইছেনে, তো ভৰি আছে ষ্টাফিং আৰু হেভি হেভি মমো। এই এক প্লেট খাই দিলেতো মানে মই আগতে এবাৰ খাইছোঁ, অৱস্থা বেয়া হৈ যায়, পেট ভৰি যায়। তো মই ষ্টাফিংটো এটা বস্তু দেখাম, মই হাতেৰে লাৰিছোঁ গাইছ, এইটো দেখিবলৈ পাইছেনে চিকেন ভৰ্তি হৈ আছে। মানে মেইনলি এইটো ৰোষ্ট কৰিছে, ৰোষ্ট কৰি পৰা চিজ দিছে, নজা লাগিছে আৰু এনেকৈ চাটনিত লগাই পেলাই এইটো ক'বই নালাগে। তো মই যিহেতু জনাইছোঁ আগতেও খাইছোঁ, বিৰাটেই বেছি টেষ্টি, আপোনালোকে ট্ৰাই কৰিব পাৰে, এইটো বহুত বেছি ইউনিক পাব। আৰু মই শুনামতে দাদাই কৈছে বাহিৰৰ পৰা বহুত দূৰৰ দূৰৰ পৰা এইটো খাবলৈকে টেষ্ট কৰিবলৈকে আহে মানুহ। তো বাকী জনাই আছোঁ অলপ দেৰিকৈ, তাৰপিছত মই নেক্সট ডিছটো দেখাই দিছোঁ। এইটো এটা কম্বো প্লেটাৰ দেখিবলৈ পাইছোঁ, তোমাৰ ড্ৰামছ অফ হেভেন, এইটো ড্ৰামছ অফ হেভেন আছে, স্মকি হয়। অ'কে, ড্ৰামছ অফ হেভেন, এইফালে কি আছে, চিকেন ডেলিচিয়াছ, চিকেন ডেলিচিয়াছ, এইটো ধুনীয়া এটা গ্ৰেভি আছে, দুপিচ চিকেন আছে, এইফালে ফ্ৰাইড ৰাইচ আছে, আৰু কণীটো কিহেৰে বনাইছে, এইটো মাষ্টাৰ্ড প্ৰেছ দি পেলাই মানে ডমেক কৰি পেলাই, অ'কে, ডমেক কৰি বনাইছে মাষ্টাৰ্ড দি পেলাই। তো দেখিবলৈ পাইছোঁ ভাল লাগিছে প্লেটাৰখন, আৰু এজন মানুহৰ কাৰণে চাফিচিয়েণ্ট, বিশেষকৈ লাঞ্চ বা ডিনাৰৰ কাৰণেতো আল্টিমেট, মানে মানে চিকেনো আছে, কণীও আছে, ভাতো আছে, গ্ৰেভিও আছে। তো প্ৰথমতে ড্ৰামছ অফ হেভেন পিছে ট্ৰাই কৰোঁ, আৰু দেখিবলৈ পাইছেনে পিঁয়াজ চিয়াজ বঢ়িয়াকৈ লাগি গৈছে মেয়নিজখনৰ ওপৰত। তো এইটো বেলেগ চিকেনটো তোমাৰ ভালকৈ নিকিজা, এইটো চিকেন দেখিছা একদম ভিতৰলৈকে পুৰা ৰোষ্ট হৈ যায়। তো দেখিবলৈ পাইছে আপোনালোকে ধুনীয়াকৈ ভিতৰলৈকে ৰোষ্টেড হৈ গৈছে, আৰু অকণমান স্মকি ফ্লেভাৰ আনিছে, মানে লাষ্টত অলপ স্মকিনেছ দি দিছে ইয়াতে। তো গেছ মজা পিচ আছিলে, আৰু ইয়াৰে যিটো গ্ৰেভি আছে মাংসটোৰ ধুনীয়াকৈ ফ্ৰাইড ৰাইচৰ লগত, এইফালে কণী আছে, মাষ্টাৰ্ড দি বনোৱা। তো দাদা আৰু এটা বস্তু আনিছে, এইটো মোৰ বেলেগ এটা কনচেপ্ট, অ'কে, মানে সদায় চাওমিনটো চবে বাচ্চাবিলাকক কয় যে চাওমিন খাব নালাগে, জাংক ফুড হয়, চয়া চচ থাকে, চিলি চচ থাকে, সেই কনচেপ্টটো মই চেঞ্জ কৰিব বিচাৰিছোঁ। চবে চাওমিন খাই ভাল পায়, মহিলাটো বাচ্চাই খাই বা চবেই খাই ভাল, মই ভাবিছোঁ কি চাওমিনটো এনেকুৱা কৰিব লাগে যিটো আমাৰ অকণমান এথেনিক লুক দিব লাগে। চাইনিজটো খানাটো চয়া চচটো সঁচাকৈ বাচ্চা বেয়া, আজিনামটৰ বেয়া, বাচ্চাই নাখায়। কিন্তু মই ভাবিছোঁ কি বহুত বয়স হ'লে 60 বছৰ ওপৰ মানুহ আমাৰ দোকানত আহি এইটো এবাৰ খাইছোঁ খায়, এইটো তোমালোকে চাবা দেই। এইটো মই এটা বেলেগ তোমাক এটা ছাৰপ্ৰাইজ দিব বিচাৰিছোঁ, এইটো দেখিছে যে অ' তো ইয়াতে মানে আজি আমি কি কৰিছোঁ, এইটো মই স্মক চিকেন,
মানুহে চিকেনটো খাবলৈ ভাল পায়, চিকেনটো সেনে স্মক কৰি দিছোঁ, স্মকটো কৈ চাওমিনটো পুৰা হোৱাইট আছে, তাত গ্ৰীণ মটৰ আৰু আপোনাৰ তোমাৰ গাজ কেৰাট আৰু তোমাৰ চুইটকৰ্ণ দি বনাওঁ, বাচ্চাই বহুত ভাল পায়। ইয়াত একো নাই, ইয়াত একো মাছৰ বেয়া বস্তু বুলি নকওঁ, সেইটো মানে চাইনিজ মানে ইয়াত কিন্তু একো নাই, ইয়াত জাষ্ট তোমাৰ ব্লেক পেপাৰ আছে অলপ, গ্ৰীণ চিলি আছে, বাচ্চাই নেখালে গ্ৰীণ চিলি দিওঁ, তাৰ বাহিৰে ইয়াত একো নাই, অকল তোমাৰ স্মক চিকেন, অকল মানে এইটো একদম চিম্পলকৈ প্লেইনকৈ ৰাখিছে নুডলছটো দেখিবলৈ আৰু তাৰ লগত স্মক চিকেন দিছে। অ'কে, মানে নুডলছৰ বাইটটো অলপ বহুত বেছি গৰম আছিলে আৰু এইফালে স্মক চিকেন, ৱাও। তো আপোনালোকে চিকেন চাওমিন লোৱাৰ পৰিৱৰ্তে আপোনালোকে এইটো ল'ব পাৰে, স্মক চিকেন আৰু নুডলছ একদম চিম্পল, আজিনামটৰ বা চয়া চচ নিদিয়াকৈ, তো নাইচ। টেষ্টৰ ফালৰ পৰা ক'ব গ'লে এইটো বহুত নুডলছটো বহুতেই বেছি চিম্পল, দাদাই কৈছে ব্লেক পেপাৰ দিছে, তাৰপিছত এয়া কেপচিকাম আছে, গাজৰ আছে, ধুনীয়াকৈ এনেকৈ ফ্ৰাই কৰি দিছে আৰু লগতে স্মক চিকেন, এইটো য'ৰ পৰা আপোনালোকে ধুনীয়া এটা ফ্লেভাৰ পাব, স্মকিনেছ এটা পাই যাব চিকেনৰ পৰা, য'ৰ পৰা আপোনালোকে বঢ়িয়া ফ্লেভাৰ এটা পাব, স্মকিনেছ এটা পাই যাব চিকেনৰ পৰা, তো বিৰাট ভাল লাগিছে, ধুনীয়া কম্বো। বাকী মই ট্ৰাই কৰি আছোঁ, মজা মজা খানা পোৱা যায় ইয়াতে, মই আগতেও খাইছিলোঁ, জনাইছোঁ আপোনালোকক। তো গাইছ, এইবাৰ খাম মই দেখিবলৈ পাইছোঁ, দেখা দিয়া এইটো হ'ল ৰোল, ইয়াৰে এটা স্পেচিয়েল ৰোল যিটো মই আপোনালোক দেখাই দিছোঁ, 100 rupees অনলি, ৰোষ্টেড চিকেন চিজ ক্ৰীম ৰোল, ইয়াৰে আটাইতকৈ স্পেচিয়েল ৰোলটো। তো মই দেখাই দিছোঁ ৰোলটোৰ চাইজটো বহুতেই বেছি ডাঙৰ, চাফিচিয়েণ্ট ফৰ এ লাঞ্চ অৰ এ ডিনাৰ, যিকোনো এজন মানুহৰ বাবে, ভালকৈ খোৱা মানুহৰ বাবে। তো বঢ়িয়া ৰোল খাই আছোঁ, সঁচাকৈ কৈছোঁ, ভিতৰতো দেখাই দিছোঁ আপোনালোকক, ইয়াতে মেয়নিজ আছে, চিকেন আছে, পিঁয়াজ আছে, লগতে ষ্টাফিংটো মানে হেভি ষ্টাফিং, আৰু মানে যিটো পাৰাঠা আছে, লাচ্চা আছে, এগ আছে, ডাবল এগ আছে, তো দেখিবলৈ পাইছে। মই ৰোল খাই বিৰাট ভাল পাওঁ, ফাষ্টফুডৰ বাকী ফাষ্টফুডতকৈ খাই ভাল লাগে, লগতে পেট ভৰে, যিসকলে খাই পাইছে গম পায় আপোনালোকে এইখনত, টেষ্টৰ কোনো মানে ফাষ্টফুডৰ যিটো টেষ্ট, ভাল টেষ্টটো ইয়াতে পাই যায়, মই যিমান দিন খাইছোঁ টেষ্টটো পাইছোঁ, আপোনালোকে জনাব কমেণ্ট কৰি আপোনালোকৰ ৰিভিউটো, আৰু 100 rupees হিচাপে এই লাইনটোত বা এনেকুৱা ফাষ্টফুড ঠিকেই আছে, ৰোলটো বঢ়িয়া। বাকী দেখাই দিওঁ, ষ্টাফিংটোৰ কথা ক'ব নালাগে, আল্টিমেট ষ্টাফিং, আৰু এইফালে আহি গ'ল নেক্সট ড্ৰামছ অফ হেভেন, অ'কে, স্মকি ড্ৰামছ অফ হেভেন, প্লেটখন চাওক কেনেকুৱা ধুনীয়া লাগিছে, এতিয়া বাৰু লাইট অলপ কম আছে, তো বাকী মই কি ক'ম আৰু গাইছ, ধুনীয়াকৈ চিকেনৰ পিছ এটা ল'ব লাগে আৰু খাব লাগে, ড্ৰামছ অফ হেভেন, গাইজ মোৰ খোৱা লোৱা হৈ গ'ল, বহুতকেইটা বস্তুৱে খালোঁ আৰু খাইটো মানে অৱস্থা নাই, পেট ভৰি গ'ল, থেংক ইউ ছ' মাছ দাদা, ইমান ধুনীয়া খানা খালোঁ আৰু আগতে মই যিটো খাইছোঁ, আৰু আপোনাৰ কিমান দিন হ'ল এইখনৰ, কিমান দিন তোমাৰ 2010 মই এষ্টাব্লিছ এখন, 2010 আজি 13 হৈ গ'ল, হয়, বাপৰে বাপ, কেনেকুৱা একদম আৰম্ভণিৰ পৰা আজিলৈকে কেনেকুৱা, নহয় মই একচুৱেলি আৰম্ভণি মানে মই প্ৰথমটো মই দিল্লীত আছিলোঁ, এইটো লাইন মই হোটেল মেনেজমেণ্টত এটা কৰি আছোঁ, দিল্লীতে আছিলোঁ, মই তাত 12 চাকৰি কৰিলোঁ, 10 বছৰ চাকৰি কৰিলোঁ, তোমাৰ তাত একচুৱেলি মই এটা নিৰুলাছ বুলি এটা ব্ৰেণ্ড আছে, নিৰুলাছ, নিৰুলাছ এটা মাল্টিনেশ্যনেল কোম্পানী হয়, তাত একচুৱেলি মই মেনেজাৰ হিচাপে তাত মই চাকৰি কৰিছিলোঁ, কৰাৰ পিছত মই ভাবিলোঁ কি বাহিৰত থকাতকৈ এটা নিজে জেগাত গৈ এটা নিজে কিবা এটা কাম আৰম্ভ কৰোঁ বুলি, মই 2010 আহি সৰুকৈ আৰম্ভ কৰিছিলোঁ কামটো, কিন্তু মানে মোৰ এটাই কথা আছিলে যে মই সদায় মানে তোমাৰ কোৱালিটি কম্প্ৰমাইজ নকৰোঁ, পইচাটো এনেকুৱা নহয় বা বহুত কমত মই ধুৱাব নোৱাৰোঁ, যেতিয়া কোৱালিটি যেতিয়া কম্প্ৰমাইজ নকৰোঁ তেতিয়া পইচাটো অকণ বেছিকৈ দিবই লাগিব, মই এনেকুৱা নহয় এতিয়া ওচৰে পাঁজৰে ধৰা বহুত সস্তীয়া বস্তু পায়, কিন্তু তেওঁলোকে মই নকৰোঁ যাব নালাগে বুলি, কিন্তু যোনে য'ত মানে পাৰে তাত গ'লেই হ'ল, মোৰ একচুৱেলি কি মই সেইকাৰণে মই তোমাৰ কোৱালিটিটো ভালকৈ দি মানুহক ভালকৈ এটা খানা খুৱাম, যে য'তে ত'তে খানা খুৱাই মানুহ কিছুমানে বুজিয়ে নাপায় খানাটো কি হয়, খুৱাব লাগে খুৱাই থাকে, ষ্টাফে কি দি আছে, মোৰ তেনেকুৱা নহয়, মোৰ তোমাৰ গোটেই দোকানখনত যিমান ৰেচিপি যিমান বস্তু দেখিছে নহয় প্ৰতিটো ৰেচিপিয়ে মোৰ নিজৰ হাতেৰে বনোৱা, মই চব বস্তু ৰোষ্টেড ম'ম' হওক, ড্ৰামছ অফ হেভেন হওক, চাওমিন হওক, নামখিনি একেই হ'ব পাৰে, কিন্তু তাৰ ভিতৰৰ যিখিনি ইনগ্ৰিডিয়েণ্টছ আৰু যিখিনি বস্তু মই বনাইছোঁ সেইখিনি চব মোৰ নিজৰ
মই এইটো কথাই কওঁ, ময়ো মানে আগতেও যিটো খাইছোঁ বা খাই থাকোঁ মাজে মাজে এইফালে আহিলে, আপোনালোকে হয়তো বহুতে খাইছে, কমেণ্ট কৰিব কোনটো খানা ইয়াৰে ভাল পায়, তো মোৰতো বিৰাটেই ভাল লাগিল। তো থেংক ইউ ছ' মাছ আপোনাক আকৌ এবাৰ, বাকী আপোনালোকো আহিব যিসকল অহা নাই এবাৰ ট্ৰাই কৰি চাব ইয়াৰে ফাষ্টফুডখিনিতে জনাই দিওঁ। দাদাহঁতে কেটাৰিং চাৰ্ভিছো দিয়ে, মানে যদি আপোনালোক কেতিয়াবা এনেকৈ প্ৰয়োজন হয় কেটাৰিং কণ্টেক্ট কৰিব পাৰে, নাম্বাৰটো ডিছক্ৰিপশ্যনতো দিয়া থাকিব, লগতে ডিছপ্লেত শ্ব' হৈ থাকিব, কল কৰি পেলাই দাদাক কল কৰি পেলাই আপোনালোকে বুক কৰিব পাৰিব। লগতে আপোনালোকে ইয়াতে অনলাইন ডেলিভাৰী আছে নেকি? অনলাইন আমাৰ জমেটো আছে, কিন্তু জমেটো একচুৱেলি আমাৰ জমেটো মই মানুহে মোক ফোন কৰি জমেটো খুলিব কয়, মই কিয় হয় ৰোষ্টেড ম'ম'টো মোৰ খুব বহুত বেছি ডিমাণ্ড, মই জমেটোত যদি দি দিওঁ ইয়াত কাষ্টমাৰবিলাকে মোক গালি পাৰি যায়, মানে নাপায় মানে, সেইকাৰণে আৰু সেই ম'ম'টো বনাওঁতেও টাইম লাগে, কিন্তু জমেটোত মোক কোনোবাই যদি বিচাৰে মই খুলি দিওঁ, কিন্তু মই জমেটো চাৰ্ভিচটো মই তেনেকৈ ৰখোৱা নাই, আছে কিন্তু মই নিদিওঁ ডেলিভাৰ। তো গম পালে আপোনালোকে, বাকী ডিছক্ৰিপশ্যন চেক কৰিব, নেক্সট ভিডিঅ'ত লগ পাম। থেংক ইউ ছ' মাছ ফৰ ৱাচিং, বাই বাই।